সেইটো ঠিকে আছে, তাৰ আগত ভাঙি দিলে সেইবাৰবিলাক মাথাৰি বনোৱা বাওঁফালে গৈ ভাঙি দিলে ন, আমি এনেকুৱা হেৰি কৰিছিলোঁ, আমি আহিছিলোঁ এইখিনি ৰাতি, মানুহবিলাকৰ নাও নাই, নাও মানে আমি মিহিজেতৰ এইখিনি কৈছিলোঁ আবানী চাবানী যাব মিহিজেতৰ তাত, আবানীটো এইখন নাই নহয় জানো, হেৰি এইফালে কালিৰ পৰা পানীটো হঠাৎ ব্ৰহ্মপুত্ৰ বাঢ়ি আহিছে, আৰু গাঁওবিলাকলৈ সোমাই আহিছে, কিন্তু এখন অতি গুৰুত্বপূৰ্ণ দলং, এখন কেইবাখনো গাঁও সংযোগ কৰি আহিছে, এইখন আমি কেইবছৰমান আগতে বনাইছিলোঁহে, আগতেও ইয়াত এখন ইয়াত আমি ফুল চুল বহাওঁতে তেতিয়া লৈ যায়, পানীৰ সোঁতটো খুব বেছি হয় এইটো জেগা, আৰু আজি দেখিছোঁ দলংখনৰ ক্ষতিসাধন হৈছে, মই ইতিমধ্যে ইঞ্জিনিয়াৰ লগত কথা পাতিছোঁ কেনেকৈ ইয়াক মেৰামতি কৰিব পাৰি, বান্ধটো যদি ছিগি যায় তেতিয়া যথেষ্ট ক্ষতি, অঁ বান্ধটো ছিগিলেতো আৰু বহুত আমি পিছুৱাই যাব লাগিব, আগতে যেনেকুৱা আছিলে এইবিলাক গাঁও আকৌ বহুখিনি বছৰ আমি পিছুৱাই যাম, এতিয়া বহু পৰিয়াল কিন্তু নাৱৰ অভাৱত এইপাৰলৈ আহিব পৰা নাই, মই এতিয়া খবৰ ক'বলৈ যাওঁ হয় কালিৰ পৰা বাঢ়িছে আজি আহিছোঁ তাকে কি হয় চাওঁগৈ।